এইদৰে আপোনালোকে অভিত শিক্ষা এপটো খুলিব সো অভিত শিক্ষা এপটো খোলাৰ পাছত ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ কোৰ্স দেখিবলৈ পাব সো কোৰ্সবিলাকৰ ভিতৰত এই কোৰ্সটো যিকোনো এটা কোৰ্স খোলাৰ পাছত ইয়াত বিভিন্ন ধৰণৰ আপোনালোকে দেখিবলৈ পাব ওভাৰভিউ কন্টেন্ট লাইভ ক্লাसेस সো ইয়াত ওভাৰভিউ লাইভ ক্লাছৰ নটিফিকেশন বিলাক পাব আৰু এই ইয়াতে আমাৰ ক্লাছবিলাক লাইভ ক্লাছবিলাক হ'ব নেক্সট আপোনালোকে যদি চাই কন্টেন্টত যাব পাৰে সো কন্টেন্টত ইয়াত বিভিন্ন ধৰণৰ আমাৰ পিডিএফ বিলাক দেখিবলৈ পাব ইয়াত পিডিএফৰ লগতে আমাৰ যিবিলাক সেকশনাল টেষ্ট থাকে সেই সেকশনাল টেষ্টবিলাকো ইয়াতে আপোনালোকে কৰিবলৈ পাব ইয়াত যদি আপোনালোকে পিডিএফ এটা চাই এই পিডিএফটো যদি খুলে তেতিয়া হলে পিডিএফত এনেকে ধৰণে পিডিএফ বিলাক থাকিব ঠিক তেনেদৰে ইয়াত আমাৰ ক্লাছবিলাক কেতিয়া হ'ব তাৰ নটিফিকেশনো দিয়া হ'ব ইয়াত আপোনালোকে যিকোনো ধৰণৰ এটা পিডিএফ খুলিলে সো পিডিএফটো এনে ধৰে পোৱা যাব ঠিক আছে সো নেক্সট আপোনালোকে বেক যাব পাৰিব সো বেক গৈ অন্যান্য কিছুমান ইয়াত পিডিএফ আছে গতিকে প্ৰত্যেকটো সাবজেক্টৰ পিডিএফ বিলাক বেলেগ বেলেগ ফোল্ডাৰত দিয়া থাকিব আৰু তাৰ লগতে এনেকুৱা ধৰণৰ সেকশনাল টেষ্ট বিলাকো থাকিব সো সেকশনাল টেষ্ট বিলাকৰ এটা ভাল যে ইয়াত ইংৰাজী আৰু অসমীয়া দুইটা মাধ্যমত টেষ্ট বিলাক দিব পৰা যাব ইয়াত দেখিবলৈ পাইছে নিশ্চয় ইয়াত প্ৰথমতে ইংৰাজীত আছে তাৰ পাছত অসমীয়াত আছে সো ইয়াত ধুনিয়াকৈ টেষ্ট বিলাক দিব পৰা যাব টেষ্ট বিলাকো ইয়াত আপোনালোকৰ সময় দিয়া থাকিব কিমান সময়ৰ ভিতৰত টেষ্টটো দিব লাগিব ওকে নেক্সট লাইভ ক্লাছ সেকশন এনেদৰে আমাৰ লাইভ ক্লাছ বিলাক হৈ যাব ঠিক আছে ইয়াত বিভিন্ন ধৰণৰ লাইভ ক্লাছ বিলাক আছে যিবিলাক লাইভ ক্লাছ ইতিমধ্যে হৈ গৈছে ওকে সো লাইভ ক্লাছ বিলাক আমাৰ হৈ গৈছে এনেদৰে সো গুটেইখিনি লাইভ ক্লাছৰ বিলাক ইয়াতে পাব আপোনালোকে ওকে নেক্সট এনাউন্সমেন্ট আছে সো এনাউন্সমেন্টত আপোনালোকৰ আমাৰ যিবিলাক নটিফিকেশন আপোনালোকে ইয়াতে পাব ওকে সো এনেদৰে আমাৰ এই এপটো কাম কৰে সো আমাৰ এই এপিএসসি যিটো গুটে কোৰ্সটো বিষয়ে আপোনালোকে এই এপতে এনেদৰে আমাৰ ক্লাছবিলাকো কৰিব পাৰিব লগতে পিডিএফ বিলাক ল'ব পাৰিব আৰু লগতে টেষ্ট বিলাকো ইয়াতে দিব পাৰিব ধন্যবাদ